ৰাস মহোৎসৱ সকল ৰাস মহোৎসৱৰ সকলো কৰ্মকৰ্তা মই মোৰ তৰফৰ পৰা হাৰ্দিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আধ্যাত্মিক আৰু একতাৰ বান্ধিৰে যিটো এনাজৰীৰে বান্ধি থোৱা এই ৰাস মহোৎসৱ, আজি এই ৰাস মহোৎসৱৰ এই পূৰ্ণিমাৰ পবিত্ৰ দিনটোত আপোনালোকে মোক আজি ইয়াত মাতি সন্মান যাচাৰ কাৰণে আৰু এই ৰাস মহোৎসৱৰ উদ্বোধনী কাৰ্যসূচীটো মোৰদৰে আৰম্ভণি কৰিব আপোনালোকে মোক যোগ্য ভাবাৰ কাৰণে মোৰ তৰফৰ পৰা আপোনালোক সকলো কৰ্মকৰ্তালৈকে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। Oh,